জাতীয়সকল তোমালোকৰ মই ক্লাছ 10 এডভান্স মেথৰ এক্সাৰসাইজ 2.2 কৰি আছিলোঁ কমপ্লেক্স নাম্বাৰ অলৰেডি আমি কুৱেশ্যন নম্বৰ 1 কৰিলোঁ আমি কুৱেশ্যন নম্বৰ 2 কৰিম 2 কি বুলি কৈছে তোমালোকৰ এক্সপ্ৰেছ ইন a প্লাছ আই বি ফৰ্ম আমাৰ যিটো আছে আমি a প্লাছ আই বি ফৰ্মত আমি প্ৰকাশ কৰিব লাগে আমি ডাইৰেক্ট কুৱেশ্যন 1 কি দিয়া আছে 1/1 প্লাছ আই হোল টু দি পাৱাৰ কিউব a প্লাছ b হোল কিউব আইডেন্টিটিটো আমি এপ্লাই কৰিব লাগিব কি কৰিম a plus 1 cube plus 3i square plus কিমান হ'ব আমাৰ i cube তেতিয়াহ'লে আমি জান পালোঁ 1 plus 3i square মানে -1 হ'লে -3 i cube মানে আমাৰ কিমান আহিব i square into i square মানে -1 into i তাৰমানে কিমান পাম আমি -i আমি মাইনাস প্লাস কৰি দিম পাম -2 প্লাস টুৱাইস আই এইটো আমি ৰেচনেলাইজ কৰি দিম পৰিমেয়খন বুলি কয় অসমীয়াত 1 প্লাস টুৱাইস আই আমি কি কৰিম এইটো -2 টুৱাইস আই ওপৰলৈ আমি দিব লাগিব নিউমাৰেটৰ এণ্ড ডিনমিনেটৰ গতিকে আমাৰ কিমানত আমি ব্ৰেকেট নিদিলেও এইটো হৈ যায় ব্ৰেকেট দিলে আপত্তি নাই গতিকে আমাৰ a plus b a minus b আইডেন্টিটি -2 হোল স্কোৱাৰ -2i হোল স্কোৱাৰ ওপৰত থাকিলে আমাৰ -2 টুৱাইস i গতিকে -2 টুৱাইস i পালোঁ এইটো কেন পাম ইভেন নাম্বাৰ আছে গতিকে -2 প্লাছ 2 স্কোৱাৰ মানে 4i স্কোৱাৰ মানে মাইনাছ যিহেতু 2 স্কোৱাৰ মানে 4 গতিকে আমি কেন পাম +4 then come -2 twice i 4 plus 4 8 এইটো কি আমি পার্ট বাই পার্ট কি লিখিম -2/8 -twice i by 8 যেটো অলরেডি ক্যান্সেলিং হৈ আছে ক্যান্সেলিং হলে কিমান হ'ব আমাৰ 1/4 -1/4 i তেলে আমি এটুকে আমি লাস্ট পার্টটো আমি কি কৰিব পাৰিম -1/4 plus i -1/4 যেহেতু a plus ib ফৰ্ম আমাক কৰিবলৈ কৈছিল মই এইটো ফৰ্মত প্ৰকাশ কৰিলোঁ এতিয়া আমি কুৱেশ্যন নম্বৰ 2 কৰিম আমাৰ 2 কিমান আছে i -1 ডিভাইডেড বাই i plus 1 আমি এইটো কি কৰিম ৰেচনেলাইজ কৰি দিম i plus 1 যেহেতু আছে আমি i -1 দিম ইয়াতো দিব লাগিব এটা সিম্বল দিয়া লগে আমাৰ কিমান হ'ব এটা যেটো আছে এটো দি দিয়া লগে আমাৰ কি লিখিব আমি স্কয়াৰ তোমালোকে এই আগত লিখিব পাৰা তোমালোকে গতিকে এটো কিমান হ'ব i স্কয়াৰ -1 স্কয়াৰ এটো a - b হোল স্কয়াৰ আইডেন্টিটি i স্কয়াৰ -2i প্লাস 1 i স্কয়াৰ মানে -1 -2i প্লাস 1 -1 গতিকে তলত পালো আমি -2 this is cancelling হল -2i 2 cancelling হল - cancelling হল অলরেডি কিমান থাকিলে i পালো কিন্তু আমি ইয়াত ৰাখিলে নহব আমাক কৈছে যে কি a plus ib ফৰ্ম গতিকে আমাৰ ৰিয়েল পাৰ্টটো নাই গতিকে আমাৰ ইমাজিনাৰী পাৰ্টটো i1 গতিকে আমাৰ এইটো a plus ib ফৰ্ম হৈ গ'ল প্ৰকাশ হৈ গ'ল এইটো এক্সপ্ৰেছ কৰিলো আমি question number 3 to কিমান আছে 1 minus i divided by 1 plus i whole square এটা আমি ব্ৰেকেটৰ ভিতৰতে আমি কৰিব লাগিব এটো ৰেচনেলাইজ গতিকে আমি ব্ৰেকেটৰ ভিতৰতে কৰিম 1 plus i আছে 1 minus i তাৰ পিছত আমাৰ 1 minus i এটো এটা আছে গতিকে আমি কি দিম এটো কৰিম আৰু আমাৰ যেটো উপৰ হোল স্কয়াৰ এটোটো আছে গতিকে আমি ব্ৰেকেটৰ ভিতৰ পাৰ্টটো কৰিম এটো a - b হোল স্কয়াৰ আইডেন্টিটি 1 - twice i plus i স্কয়াৰ তলটো 1 স্কয়াৰ - i স্কয়াৰ গতিকে আমাৰ হোল স্কয়াৰটো আছে এইটো কিমান হ'ব আমাৰ এডাল ব্ৰেকেট ইউজ কৰিব পাৰিম আমি 1 - twice i স্কয়াৰ মানে -1 1 i স্কয়াৰ মানে -1 - this plus whole square this cancel 1 - 1 cancel কিমান থাকিলে আমাৰ -2i আৰু তলত থাকিলে
2 whole square 2 to cancelling গ'ল আৰু ইভেন নাম্বাৰ থকাৰ কাৰণে মাইনাছটো প্লাছ হৈ গ'ল গতিকে আমি কেন পালোঁ এইটো আই স্কোৱাৰ পাম আই স্কোৱাৰ মানে আমি কিমান জানো -1 এইটো আকৌ তোমাৰ a প্লাছ আই বি ফৰ্ম গতিকে ইয়াত কি নাই ইমাজিনেৰী পাৰ্টটো নাই গতিকে -1 প্লাছ আই ইনটু 0 দিব লাগিব আমি এক্সপ্ৰেছ কৰি দিলোঁ ইয়াৰ পিছত আমি কৰিম কুৱেশ্যন নম্বৰ 4 এবাৰ আছে আমাৰ কিমান 1 প্লাছ আই হোল স্কোৱাৰ -2 প্লাছ আই হোল স্কোৱাৰ এটা আমি কি কৰিব লাগে a প্লাছ বি হোল স্কোৱাৰ আইডেণ্টিটি a প্লাছ বি হোল স্কোৱাৰ আইডেণ্টিটি ইউজ কৰিম 1 প্লাছ টুৱাইছ আই প্লাছ আই স্কোৱাৰ মাইনাছ ব্ৰেকেট 2 স্কোৱাৰ প্লাছ 2 ইনটু 2 4i প্লাছ আই স্কোৱাৰ গতিকে আমি কেন পাম এইটো 1 প্লাছ টুৱাইছ আই স্কোৱাৰ মানে -1 4 প্লাছ 4i আই স্কোৱাৰ মানে আকৌ -1 আমি ডাইৰেক্ট কৰিব পাৰোঁ এইটো ইচ্ছা কৰিলে আমি ডাইৰেক্টও কৈ দিব পাৰিলোঁহেঁতেন বাই দিছ কেঞ্চেল টুৱাইছ আই হ'লে আমাৰ কিমান হ'ব -4 -4i মাইনাছে প্লাছ 1 -4 1 3 -4i প্লাছ টুৱাইছ আই -2i তেতিয়াহ'লে আমি a প্লাছ আই বি ফ্ৰম প্লাছ আই ইনটু -2 এইটো a বুলি ধৰিলে a প্লাছ আই বি ফৰ্ম কুৱেশ্যন নম্বৰ 5টো আছে t প্লাছ 4i ব্ৰেকেট আৰু এইফালে কিমান আছে হোল ব্ৰেকেট 12 - 5 আমি ব্ৰেকেটটো ব্ৰেক কৰি দিম 3 ইনটু 12 36 প্লাছ আমাৰ -3 ইনটু 5 15i প্লাছ 4 ইনটু 12 48i minus 4 into 5 20 I square 36 minus কৰি দিম 8 minus 5 3 33i I square মানে minus I square মানে -1 this plus কিমান হ'ব আমাৰ 36 20 56 plus 33i তো আমাৰ ডাইৰেক্ট পৰি আছে এইটো ইয়াৰ পিছত আমি তাৰ 6টো কৰিম ইয়াৰ পিছতো আমাৰ আছে 6 নম্বৰ 5 - 3i ডিভাইডেড বাই 6 প্লাছ i আমি এইটো ৰেচনেলাইজ কৰি দিম 6 প্লাছ i আছে 6 minus i 5 minus 3i 6 minus i এইটো আমাৰ a প্লাছ b minus b 6 স্কোৱাৰ i স্কোৱাৰ এইটো ব্ৰেকেটটো ব্ৰেক কৰিলে আমাৰ কিমান হ'ব 5 into 30 5i 3 into 6 18i minus this plus 3i square 13 minus 5i minus 18i minus 23i I square minus this minus 6 square 36i square -1 this plus 1 37 30 minus 3 27 23i গতিকে 27 by 37 minus 23 by 37 আমি এইটো লিখিব পাৰোঁ যেটো a plus ib from 27 by 37 plus I minus 27 by 37 ইয়াৰ পিছত নেক্সটটো কৰিম আমাৰ এইটো কুৱেশ্যন নম্বৰ 7 এইটো কুৱেশ্যনটো দীঘল আছে তোমালোকে কি কৰিব পাৰা ইয়াত কেইবাটাও মেথড ইউজ কৰিব পাৰি আমি এইটো পাৰ্টকে আমি ৰেচনেলাইজ কৰি ল'ব পাৰোঁ এইটো ৰেচনেলাইজ কৰি ল'ব পাৰোঁ তাৰপৰা LCM ল'ব পাৰোঁ এইটো আমি পাৰ্টকে হৈ আছে যিহেতু মই এই ভাগো নকৰি আমি বেলেগ এটা মই ডাইৰেক্ট প্ৰথমতে LCMটো লৈ অংকটো কৰি দিম তোমালোকে এই ভাগো কৰি চাব পাৰা মুঠতে নিজৰ এই মেথডটো এপ্লাই কৰিলে হৈ গ'ল তোমালোকৰ গতিকে আমি LCM ল'ম ফাৰ্ষ্ট টাইম 1 minus 4i 1 plus I তেলে কিমান হ'ব আমাৰ 1 plus I minus 2 1 minus 4i কমপ্লিট আকৌ এইফালৰ পাৰ্ট তোমালোকে আকৌ ৰেচনেলাইজ কৰিম আমি 5 plus I minus I ওপৰত আছে আমাৰ কিমান গতিকে 5 minus I this কমপ্লিট গতিকে আমি ব্ৰেকেটটো আমি কি কৰিম ব্ৰেক কৰি দিম
1 plus I minus 2 minus plus 8I তলত থাকিব কিমান আমাৰ 1 minus 1 plus I minus 4I minus 4I square bracket close itu আমি আকৌ bracketটো break কৰিম plus IB minus 5 square minus I square to 3 into 5 15 3I 4 into 5 into I square this plus 4I square এটা plus minus কৰিলে আমাৰ কিমান হ'ব minus 1 plus I plus 8I plus 9I এইটো আমাৰ কিমান আহিব আমাৰ 1 minus 3I আহিব I square minus 1 this plus এইটো কিমান হ'ব তোমালোকৰ তলত 5 square 25 I square মানে minus 1 this plus 15 minus 3 minus 20 23I square মানে minus this minus 4 minus 1 plus 9I 1 plus 4 this is equal to 5 minus 3I 25 plus 1 26 15 minus 4 11 minus 23 I next part to আমি আকৌ rationalize কৰিব লাগিব এটো I minus 3I I plus 3I for example 1 minus 1 plus 9I কিমান হ'ব আমাৰ আৰু 5 plus 3I এখানে পার্টটো আমাৰ কিমান আছে minus 23I by 26 আমি এইটো ব্ৰেকেটটো ভঙাৰ পিছত এইটো পাব আমাৰ পোৱাৰ পিছত এইটো ষ্টেপ পোৱাৰ পিছত আমি কি কৰিম নেক্সট আমাৰ minus 5 আছে আৰু 45 minus 3I 42I I square minus 27 5 square 25 I square minus 1 this minus plus 9 और ये पार्ट আমি কেন পালো minus 23I same next itu plus minus কৰিম আমি minus 5 minus 27 minus 32 plus 42I 25 minus 9 34 then minus 23I divided by 26 আমাৰ এটো আমি 17 ইয়াত কেটা কমন লৈ আমি এই কৰিব পাৰিলেন তাৰে আমি কৰিছো 34 26 84 ওৰে ওপৰকিটা আমি ব্ৰেকেটটো ব্ৰেক কৰি দিম minus 32 into 352 plus itu multiply কৰিলে minus plus 736I itu minus apply into কৰিলে 462I minus plus minus 42 into 23 966I square গতিকে পালো আমি এটা আসলে 352 this plus কৰিলে আমাৰ কিমান হ'ব 6 9 1198 I minus I square minus this 966 84 আকৌ প্লাস মাইনাস কৰি দিম আমি এটো কিমান হ'ব প্লাস মাইনাস কৰিলে যেটো 966 over 352 614 plus 1198 I 884 what is 614 884 plus I
1198884 এইটো আমাৰ A+IB ফৰ্ম আমি এটোকে আন নকৰি আমি এটো কেনসেলিংও কৰি দিব পাৰো কেনসেলিং কৰিলে 2 কেনসেলিং যাব 2 কেনসেলিং কৰিলে কিমান হ'ব আমাৰ 44223807 প্লাস I আমাৰ ইয়াত 2 কেনসেলিং যাব 442 আৰু 5599 আমি বাইটো স্টেপ ৰাখিব পাৰো এইটো স্টেপ মুঠতে A+IB ফৰ্মত আমি এক্সপ্ৰেছ কৰিলো প্ৰকাশ কৰিলো ইয়াৰ পিছত তোমালোকৰ নেক্সট খণ্ডটোত তোমালোকৰ মই কোৱেশ্চন নম্বৰ 3 কৰিম